ya ya sua kapu melu baisu amayo ya kapu loise amu na suulaisu amu na su video amu na su e susum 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 Vadille umare umaci sum ki gane to sam sam ki sam hai ma kapulo ge ikia kapu horni ase a gojoni kiman tu haka আমা জনী কিবা কৰিছে কাবু বুলিছে চোৱাচোন আৰু তাৰপিছত মই সকলোকে হ'লো আৰু তাৰপিছত আজি কিমান মোৰ কাপোৰে নেহেৰামত হ'ব এই কিমান কাপোৰ হ'ব হ'ব ধান চিং ধান চিং এইবোৰ না কাপোৰ হ'ব ধান চিং ধান চিং হা কিনো খাবো হ'ব আমাৰ যে কিনো খাবো হ'ব আমাৰ যে আমি বগৰটো কিমান কল এইটো কিমান কাপোৰ দেখা নাই আমি যদি এই ঘৰটো বা কি হয় হা এই দেখা নাই উৰি গৈছে আৰু খবৰ কে হয় হা আমি যে আকৌলৈকে হয় হা আমি যে নাথাকো যে কিন্তু যে গৰু এখনে ধান খোৱা মাৰি মাৰি যায় আৰু এই কিমান কাপোৰ দিছে নে হ'লাগে পাইছে আৰু তাৰপিছত দেখিছে নে এয়া কাপোৰ সৰু মাৰ দেখিছে নে আৰু এই কিমানে গলু দেখিছে নে আৰু কিমান গ